Nandinir Biography কবিতাৰ কথা অনুভৱ বৰা নন্দিনী শ্ৰদ্ধা গ্ৰহণ কৰিবা আধুকাহি জনাইছো তোমাক প্ৰণাম ভালে আছা নহয় এইবাৰ বসন্তত তোমাক আকৌ এবাৰ চাবলৈ বৰ ইচ্ছা আছিল মন আছিল তোমাৰ সৈতে লাংখান নৃত্য কৰিম তোমাৰ ব্যতিক্ৰমী সেউজীয়া বহল বুকুত তুমি মোক শিকাই ল'বা ভৰিৰ খোজ মিলাই খামৰ চাপৰত তোমাৰ সৈতে তালে তালে নাচিম এয়া চোৱা উকা কাগজখিলাত তোমাৰ কথাকে লিখিছো চোৱা নীলা ৰংবোৰ ইমান ধুনীয়াকৈ জিলিকি উঠিছে শীতৰ সেমেকা গধূলিৰ বতাহজাকে কাগজখিলা উৰুৱাই নিব খুজিছে তুমি বাৰু দেখিছা নেকি তুমি বাৰু নীলা ৰং ভাল পোৱানে কলিকতাৰ মোৰ ককাইদেউ আকৌ নীলা ৰঙৰ অৰ্থ বুজি নাপায় কিন্তু তুমি ইয়াক যত্ন ল'ব পাৰিবা ৰংবোৰ বৰ অজলা একো নাজানে এদিন তুমি ৰংবোৰ খুলি চাবা আলফুলে খুলিবা ই বন্ধা আছে নহ'লে ই বৰ কষ্ট পাব একেবাৰে অজলা ভূগোলৰ গোলক ঘূৰাই ঘূৰাই তোমাক চাওঁ ভাবো ভূগোলৰ গোলক হ'ল তোমাৰ মুখ জ্যামিতিৰ কম্পাছে খেপিয়াই পাই তোমাৰ আত্মা আৰু মই বিচাৰি পাওঁ এৰি থৈ অহা মহাৰজত জয়ন্তীৰ মধুৰ দিনবোৰ ঐ তুমি যে নহয় সকলোতকৈ ব্যতিক্ৰমী ৰূপত আগত থাকা প্ৰতিটো দিনৰ ব্যতিক্ৰমী পোচাক তোমাৰ ট্ৰেডিশ্যনেল কাণফুলিযোৰে ৰাতি ৰাতি মোৰ সৈতে কথা পাতে উজাগৰি নিশা কাৰ্যালয়টো দুচকুত ভাহি আহে অনুষ্ঠানৰ মাজে মাজে গোপনে তোমাক প্ৰত্যক্ষ কৰোঁ তুমি গম নোপোৱা তোমাক চাই থাকোঁ তোমাক চাই ভাল পাওঁ তোমাক চাই মোৰ হেঁপাহ নপলায় এদিন মোৰ কাষেদি পাৰ হৈ তুমি গাড়ীত উঠি গুচি গৈছিলা মই একেথিৰে ৰৈ চাই আছিলোঁ তোমাক তুমি অদৃশ্য হোৱালৈকে অকৃত্ৰিমভাৱে সামান্য চকুত কাজল ওঠত ৰঙা লিপষ্টিকৰ সৈতে মিচিকিয়া হাঁহি ব্যতিক্ৰমী পোচাক এইবোৰে তোমাক বৰ ধুনীয়াকৈ সাজিছিল তোমাৰ বিনন্দীয়া ৰূপ আৰু তোমাৰ তাম্বৰণীয়া মেঘালী চিলিকোচাই মোক তোমাৰ কাষলৈ ৰিঙিয়াই মাতিছিল লাহে লাহে
তোমাৰ বায়োগ্ৰাফি পঢ়িছিল। সেইদিনা ৰাতি বুকুৰ খিৰিকী খুলি তোমাক জুমি চালো। এঢলীয়া সৰু পাহাৰটোৰ ওখ টঙিনাটোত তোমাৰ ঘৰ। দুফালে দুখন দীঘলীয়া শাৰী শাৰী চাহপাত বাগান। ইমান ধুনীয়া এটা প্ৰাকৃতিক পৰিৱেশত তোমাৰ জন্ম। তেন্তে তুমি ধুনীয়া নহবাই বা কিয়? এদিন ময়ো ট্ৰেডিশ্যনেল হৈ যাম। তোমাৰ কাষে কাষে থাকি লাংখন নৃত্য কৰি তুমি শিকাই ল'বা। কথা আছিল, কথা শেষ নোহোৱা কথা আছিল। নতুনকৈ পূবত ৰঙা বেলি ওলাব। ওখ টঙিনাটোত সেউজীয়া হেঁপাহৰ আমাৰ ঘৰ হ'ব। দিন ৰাতি ৰাতি দিন কথা পাতিম, হেঁপাহ নপলাব। কাহানিও কাকো কৈ নোপোৱা কথাবোৰ তোমাক কম। কাণে কাণে কম, ফুচফুচাই কম, চিঞৰি চিঞৰি কম। বুজিছা? এইবাৰ আমি হনিমুনলৈ যাম। মন্দিৰত যাম, পূজা কৰিম। ৰান্ধনীশালত দুয়ো মিলি ভাত ৰান্ধিম। ডাইনিং টেবুলত একেলগে বহি ভাত খাম। তুমি তোমাৰ কথা ক'বা, মই মোৰ কথা ক'ম। তুমি অভিমান কৰিবা, সেই অভিমান গুচাবলৈ মই তোমাক শ্বপিং কৰিবলৈ লৈ যাম। অফিচৰ পৰা তোমাক ফোন কৰিম। হেল্ল' নন্দিনী, আজি মোৰ অলপ প্ৰব্লেম হ'ব। অলপ ৰ'বা দেই, এইমাত্ৰ বজাৰত সোমাইছোহি। আজি কি লৈ যাম? কি ৰান্ধিবা তুমি? নন্দিনী, তুমি বায়ু হৈ আহা, মই উশাহ ল'ম। তুমি সুৰ হৈ আহা, মই শুনিম। তুমি শব্দ হোৱা, মই শুনিম। তুমি বতাহ হৈ আহি মোক চোৱা, মই অনুভৱ কৰিম। তুমি বৰষুণ হৈ সৰা মোৰ বুকুত, মই শীতল অনুভৱ কৰিম। নীৰৱে শাল ফুলে, কাকুলতাৰে